হেল্ল' এণ্ড ৱেলকাম টু এডুকেৰ জিকে। এডুকেৰ জিকেলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল। ONGC অৰ্থাৎ ৱেল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন লিমিটেডত খালী হৈছে 4014টা পদ, অসমৰ বাবে আছে 769টা পদ। আবেদন কৰাৰ অন্তিম তাৰিখ হৈছে 28 মাৰ্চ 2019। আহকচোন এই বিজ্ঞাপনখনৰ সবিশেষ জানি লওঁ। বন্ধু বান্ধৱীসকল, এয়া হৈছে সেই বিজ্ঞাপনখন, জাৰি কৰা হৈছে 14 মাৰ্চত আৰু অনলাইন আবেদন আৰম্ভ হৈছে ইতিমধ্যে, চলিব 28 মাৰ্চলৈকে। এয়া হৈছে সেই পদৰ সংখ্যাবোৰ। ইয়াতে ছেক্টৰ হিচাপত ভাগ কৰা থাকে। ONGCৰ নৰ্থাৰ্ণ ছেক্টৰত কিমান আছে, 62টা পদ। মুম্বাই ছেক্টৰত আছে 745টা পদ। ৱেষ্টাৰ্ণ ছেক্টৰত আছে 1588টা পদ। আৰু আহি গ'ল ইষ্টাৰ্ণ ছেক্টৰ, অৰ্থাৎ আমাৰ অসমৰ যিটো ছেক্টৰ হয়, তাৰে জৰহাট ডিভিশ্যনত আছে 95টা পদ। তাৰ ভিতৰত ট্ৰেড কেনেধৰণৰ আছে, একাউণ্টেণ্ট আছে, একাউণ্টেণ্টৰ বাবে 5টা আছে, এছিষ্টেণ্ট HR আছে, ইলেক্ট্ৰিচিয়ান আছে, ফিটাৰ আছে, ইনষ্ট্ৰুমেণ্ট মেকানিক আছে, এনেধৰণৰ সৰ্বমুঠ 95টা। ছেলছৰ ডিভিশ্যনত আছে সৰ্বমুঠ 49টা। আৰু নাজিৰা এণ্ড শিৱসাগৰ, এইটো ডিভিশ্যনত বেছি আছে, 625টা, সৰ্বমুঠ 769টা। ইয়াতে ট্ৰেডসমূহৰ নাম দিয়া আছে, কোনকেইটা ট্ৰেডত কিমান পদ খালী আছে আৰু ৰিজাৰ্ভ কেটাগৰীৰ কাৰণে কিমান আছে, গোটেইখিনি দিয়া আছে। তাৰপিছত আহিব ছাউথাৰ্ণ ছেক্টৰ আৰু তেনেদৰে চেণ্ট্ৰেল ছেক্টৰ। সৰ্বমুঠ গোটেইবোৰ মিলি 4014টা পদ। অনলাইন আবেদন ইতিমধ্যে আৰম্ভ হৈছে 14 তাৰিখৰ পৰা, 14 মাৰ্চৰ পৰা, আৰু চলিব 28 মাৰ্চৰ আবেলি 5 বজালৈকে। ইয়াতে এজ ক্ৰাইটেৰিয়া কেনেধৰণৰ হৈছে, প্ৰাৰ্থীগৰাকী মিনিমাম 18 ইয়াৰ্ছ আৰু মেক্সিমাম 24 ইয়াৰ্ছ, 28/3/2019 হিচাপত। আৰু OBC, SC/ST আৰু PWD প্ৰাৰ্থীসকলৰ বাবে বয়সৰ ঊৰ্ধসীমা ৰেহাই আছে। ইয়াতে কেনেধৰণৰ হ'ব দিয়া আছে, OBC প্ৰাৰ্থীসকলে 27 বছৰলৈকে এপ্লাই কৰিব পাৰিব, SC/ST প্ৰাৰ্থীসকলে 29 বছৰলৈকে এপ্লাই কৰিব পাৰিব। ইয়াতে কোৱালিফিকেশ্যন আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া কেনেধৰণৰ হ'ব ট্ৰেডসমূহৰ বাবে দিয়া আছে। যেনে ধৰক, একাউণ্টেণ্টৰ বাবে প্ৰাৰ্থীগৰাকী BCom ডিগ্ৰী থকা হ'ব লাগিব, তেনেদৰে এছিষ্টেণ্ট হিউমেন ৰিচোৰ্চৰ বাবে প্ৰাৰ্থীগৰাকী BA বা BBA হ'লে হ'ব, তেনেধৰণে ছেক্ৰেটৰিয়েল এছিষ্টেণ্টৰ বাবে ITI থাকিব, ছেক্ৰেটৰিয়েল এছিষ্টেণ্ট ট্ৰেডত। তেনেধৰণে ইলেক্ট্ৰিচিয়ান আছে, ফিটাৰ আছে, ইলেক্ট্ৰনিক্স মেকানিক আছে, ড্ৰাফ্টছমেন আছে। তাৰপিছত চাওক, চিভিল, কম্পিউটাৰ ছায়েন্স, ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স, মেকানিকেল, এইসমূহৰ বাবে ডিপ্ল'মা থাকিব লাগিব। এই গোটেইকেইটা যিকেইটা আছে ট্ৰেড, এইকেইটা ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা থাকিব লাগিব আপোনালোকৰ। আৰু ITI কৰা বন্ধু বান্ধৱীসকলে এপ্লাই কৰিব পাৰে, বহুতকেইটা ট্ৰেডত বহুত ইয়াতে পষ্ট ওলাইছে, চাব পাৰে আপোনালোকে। এইখনত গোটেইখিনি ডিটেইলছ দেখা পাইছে। ছিলেকশ্যন প্ৰচিডিউৰ সম্পূৰ্ণ আপোনালোকৰ মাৰ্কছ বেচিছত হ'ব, ইয়াতে কোনো ধৰণৰ পৰীক্ষা নহয়। এপ্ৰেণ্টাইছৰ, যিহেতু এইকেইটা এপ্ৰেণ্টাইছৰ এডভাৰ্টাইজমেণ্ট হয়, গতিকে আপোনালোকৰ মাৰ্কছ বেচিছত ছিলেকশ্যন কৰা হ'ব। গোটেইখিনি তথ্য আপোনালোকে এই PDF ফাইলটোত পাই যাব, মই আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি দিম, তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। অনলাইন আবেদন কৰাৰ বাবে আপোনালোকে 3টা ডিফাৰেণ্ট ৱেবছাইট একচেছ কৰিব লাগিব। ইয়াতে 1 আৰু 2 নম্বৰ ট্ৰেডৰ বাবে ওপৰৰ ৱেবছাইটটো, তাৰপিছত 3-17 নম্বৰৰ বাবে এইটো ৱেবছাইট, আৰু বাকীকেইটা ট্ৰেডৰ বাবে আপোনালোকে এইটো ৱেবছাইট একচেছ কৰিব লাগিব। মই লিংককেইটা দি দিম আমাৰ এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত। কেনেদৰে এপ্লাই কৰিব মই আপোনালোকক জনালোঁ। আপোনালোকে উপৰোক্ত ৱেবছাইটকেইটাত 14/3/2019ৰ পৰা 28/3/2019লৈকে এপ্লাই কৰিব পাৰিব। আপোনালোকে ডাইৰেক্টলি যদি এটা ৱেবছাইট একচেছ কৰি গোটেইখিনি লিংক পাই যাব, সেইটো হৈছে ONGCApprentices.co.in। এয়া চাই ল'ব ইম্পৰ্টেণ্ট ডেটছ কেইটা দিয়া আছে। অনলাইন আবেদন আৰম্ভ হৈছে 14 তাৰিখৰ পৰা, চলিব 28 মাৰ্চলৈকে। ৰিজাল্ট দিব আপোনালোকৰ 1 এপ্ৰিলতেই, অৰ্থাৎ অতি শীঘ্ৰে ৰিজাল্ট ঘোষণা কৰা হ'ব। ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব 8 এপ্ৰিলৰ পৰা 12 এপ্ৰিললৈকে, আৰু আপোনালোকে জইন কৰিব পাৰিব 15 এপ্ৰিল 2019ত। বন্ধু বান্ধৱীসকল, এয়াই আছিল এই তথ্যখিনি। আপোনালোকে যদি এই পদসমূহত এপ্লাই কৰিব পাৰে, যদি এলিজিবল হয়, এপ্লাই কৰক। সময় একেবাৰেই কম, অহা 28 মাৰ্চলৈকে চলিব অনলাইন আবেদন প্ৰক্ৰিয়া। ভিডিঅ'টো ভাল পালে আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লাইক কৰিবলৈ নাপাহৰিব, ভিডিঅ'টো কমেণ্ট কৰিবলৈও পাহৰি নাযাব। আৰু যদিহে এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বন্ধু বান্ধৱীসকল, ধন্যবাদ।